সিনিয়র সিটিজেনের এটিএম কার্ড অদল বদল করে অর্থ লুট এসবিআই এটিএম থেকে লুট সতেরো হাজার টাকা শঙ্কর দেবনাথ নামে এক ব্যক্তির অ্যাকাউন্ট থেকে বের করা হয় এই টাকাগুলি হোজায়ের গোবিন্দপুরলি এলাকার ঘটনা ঘটনায় হোজায় পুলিশ এজাহার দাখিল ভুক্তভোগী ওই ব্যক্তির জন্মহর পেনশনটা ঘুমাইছে তো আজি বেংকৰ এটা লোন আছিল লোনটো কাটি দিছোঁ লোনটো কাটি যোৱাৰ পিছত মই যি টেকাটো আছে এইটো উঠাবলৈ আজি গোবিন্দপলি এ টি এমত মই গৈছোঁ যোৱাৰ পিছত এটা মাইকী মানুহ উঠাইছে তাৰপিছত এটা মোতা মানুহ উঠাইছে তাৰপিছত আৰু মানুহ নাই আমি গৈছোঁ আমাৰ যোৱাৰ পিছত এটা লোক আছিল পিছত পিছফালে আছিল তো মই যদি এ টি এম কাৰ্ডটো সোমাইছোঁ তেতিয়া স্কীমত কাম নকৰে তেতিয়া মই এইটো ওলাবলৈ গৈছোঁ তো পিছৰ ফালে মানুহটো মোৰ এ টি এমটো ওলাইছে সোমাইছে ওলাইছোঁ সোমাইছে তেতিয়া স্কিঙত আহিছে অহাৰ পিছত মই যেতিয়া মই স্কিঙৰ কাম কৰিছোঁ কৰাৰ পিছত মই চিক্ৰেট নম্বৰ মানিছোঁ মোৰ টকাটো ওলাই নাই